পত্নী কেতিয়াও স্বামীৰ দখলাধীন নহয় মহিলাই বিবাহ বহিৰ্ভূত সম্পৰ্ক ৰক্ষা কৰাত কোনো বাধা নাই উচ্চতম ন্যায়ালয়ে বাতিল কৰিলে এডাল্টেৰী আইন ভাৰতীয় দণ্ডবিধিৰ 497 ধাৰাক অসাংবিধানিক আখ্যা উচ্চতম ন্যায়ালয়ৰ উচ্চতম ন্যায়ালয়ৰ পাঁচজনীয়া বিচাৰপীঠে বাতিল কৰিলে সংবিধানৰ 497 ধাৰা 497 ধাৰাই পুৰুষ মহিলাৰ মাজত বিভেদ সৃষ্টি কৰা বুলি মন্তব্য দেশৰ সৰ্বোচ্চ আদালতৰ ভাৰতীয় দণ্ডবিধিৰ পৰকীয়া সম্পৰ্কীয় 497 ধাৰাক অসাংবিধানিক বুলি আখ্যা দিলে উচ্চতম ন্যায়ালয়ে দেশৰ সৰ্বোচ্চ আদালতৰ মতে পৰকীয়া সম্পৰ্ক কেতিয়াও অপৰাধ হ'ব নোৱাৰে অৱশ্যে পৰকীয়া সম্পৰ্কৰ বাবে জীৱন সংগীগৰাকীয়ে যদি আত্মহত্যা কৰে আৰু সেয়া আদালতত প্ৰতিপন্ন হয় তেন্তে সেয়া অৱশ্যে অপৰাধ বুলি বিবেচনা কৰিব আদালতে কেৰালাৰ জোসেফ সিনে নামৰ এজন ব্যক্তিয়ে সংবিধানৰ 497 ধাৰাটো প্ৰত্যাহাৰৰ বাবে উচ্চতম ন্যায়ালয়ত আবেদন কৰিছিল এই ধাৰা মতে স্বামীৰ অনুমতি সাপেক্ষে কোনো মহিলাই আনৰ সৈতে শাৰীৰিক সম্পৰ্ক স্থাপন কৰিব পাৰে যদি স্বামীৰ অনুমতিবিহীনভাৱে পত্নীয়ে পৰপুৰুষৰ সৈতে শাৰীৰিক সম্পৰ্ক স্থাপন কৰে সেয়া ধৰ্ষণৰ সমতুল্য নহ'লেও 497 ধাৰা মতে সেয়া গুৰুতৰ অপৰাধ আছিল আৰু ইয়াৰ শাস্তিৰ বিধান আছিল 5 বছৰ কাৰাদণ্ড জোসেফ সিনেৰ আবেদন সন্দৰ্ভত পৰকীয়া সম্পৰ্কীয় বিচাৰৰ ৰায় দিবলৈ গৈ উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ তথা 5জনীয়া বিচাৰপীঠৰ মুখ্য বিচাৰক দীপক মিশ্ৰই ক'লে পৰকীয়া সম্পৰ্ক বিবাহ বিচ্ছেদৰ কাৰণ হ'ব পাৰে কিন্তু সেয়া কেতিয়াও অপৰাধ বুলি গণ্য হ'ব নোৱাৰে মুখ্য ন্যায়াধীশ দীপক মিশ্ৰৰ মন্তব্যত সহমত পোষণ কৰিলে 5জনীয়া বিচাৰপীঠৰ অন্যতম বিচাৰক এ এম খণ্ডেলকাৰ আৰু আৰ এফ নৰিমনেও আন এগৰাকী ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ে ক'লে সংবিধানৰ 497 ধাৰাই মহিলাৰ মৰ্যাদা আৰু আত্মসন্মান লাঘৱ কৰি আহিছে সাতাম পুৰুষীয়া বিশ্বাস অনুসৰি নাৰী পুৰুষৰ ভুক্তকলৰ অধীন বুলি এই ধাৰাই গণ্য কৰি আহিছে আৰু বিবাহিতা মহিলাৰ মৌলিক অধিকাৰো খৰ্ব কৰি আহিছে একেধৰণৰ মত পোষণ কৰি বিচাৰপীঠৰ একমাত্ৰ মহিলা ন্যায়াধীশ ইন্দু মালহোত্ৰাই ক'লে পত্নী এগৰাকী কেতিয়াও স্বামীৰ ছায়া নহয় মুঠৰ ওপৰত বিচাৰপীঠৰ 5গৰাকী বিচাৰপতিয়ে 497 ধাৰাক অসাংবিধানিক আখ্যা দি খাৰিজ কৰিলে 157 বছৰীয়া পুৰণি আইনী ধাৰা সকলোৱে ক'লে এই আইনে লাঘৱ কৰিছে নাৰীৰ মৰ্যাদা বিভেদ আনিছে পুৰুষ মহিলাৰ মৌলিক অধিকাৰত উচ্চতম ন্যায়ালয়ৰ এই ঐতিহাসিক ৰায় প্ৰদানৰ পিছতেই মিশ্ৰিত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সমগ্ৰ দেশত নেশ্যনেল ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট